কাছাৰত চলিছে ইউৰিয়া হাৰৰ বৃহৎ সিন্ডিকেট সাতখন ট্ৰাকৰ পৰা উদ্ধাৰ 4500 বস্তা হাৰ কাছাৰ আৰক্ষীৰ একাংশ বিষয়াক মেনেজ কৰি সিন্ডিকেট চক্ৰই চলাইছে কোলা ব্যৱসায় অসমৰ কৃষকৰ বাবে আৱণ্টিত ৰাজসাহায্যযুক্ত হাৰ আৰক্ষীক সহায়লৈ প্ৰেৰণ কৰিছে বহিৰাজ্যলৈ মিজোৰামৰ উপৰি ম্যানমাৰলৈ সৰবৰাহ অসমৰ ৰাজসাহায্যযুক্ত হাৰ অসমৰ বিভিন্ন জিলাৰ কৃষকৰ বাবে আৱণ্টিত হয় এই বৃহৎ পৰিমাণৰ ইউৰিয়া ৰাজসাহায্যযুক্ত হাৰ ভৰ্তি 500ৰো অধিক ট্ৰাক বিগত কিছুদিন ধৰি হাফলঙত আবদ্ধ হৈ আছিল সম্প্ৰতি এই ট্ৰাকসমূহ এতিয়া কাছাৰত প্ৰৱেশ কৰিছে বৃহৎ সিন্ডিকেট বাহিনীয়ে আৰক্ষীৰ একাংশক মেনেজ কৰি অব্যাহত ৰাখিছে মিজোৰামলৈ হাৰ সৰবৰাহৰ অবৈধ বেহা আৰক্ষী অধীক্ষক ৰমনদীপ কৌৰক আন্ধাৰত ৰাখি চলাইছে এই অবৈধ সৰবৰাহ প্ৰতিখন ট্ৰাকৰ পৰা 1,00,000 টকাকৈ সংগ্ৰহ সিন্ডিকেট চক্ৰৰ এই ধনৰ বৃহৎ অংশ লাভ কৰে আৰক্ষীৰ দুৰ্নীতিগ্ৰস্ত শিবিৰে দেওবাৰে নিশা মিজোৰামলৈ নিয়াৰ পথত কাছাৰৰ আৰক্ষী অধীক্ষকৰ নেতৃত্বত জব্দ কৰা হয় এই বৃহৎ পৰিমাণৰ হাৰ আৰক্ষীৰ অভিযানত গ্ৰেপ্তাৰ শ্যামলাল শিশুপাল যাদৱ গণেশ ৰাম যোগেন কিশোৰ আৰু জয়নাল হক নামৰ ট্ৰাক চালক सात गाड़ियों को पकड़ा है अभी इनकी गिनती चल रही है कि एग्जैक्टली कितना केजी ऑफ यूरिया इसमें है और इसके में जितने ड्राइवर्स हैं उन लोगों को हमने अभी अप्रीहेंड किया है एंड वी विल बी टेकिंग द इन्वेस्टिगेशन फर्दर एंड वी विल बी सीइंग कि हाँ ये किसने एग्जैक्टली डाइवर्ट किया था বিশেষ সূত্ৰে জানিব পৰা মতে পূৰ্বে বাৰ্মিজ চুপাৰী চিণ্ডিকেটৰ সৈতে জড়িত থকা ভাগাৰ জাকিৰ এই হাৰ চিণ্ডিকেটৰো মাষ্টাৰ মাইণ্ড তেওঁ পৰিকল্পনা মতেই আৰক্ষীৰ সহযোগত চলিছে এই বৃহৎ অবৈধ বেহা শিলচৰৰ পৰা অভিজিৎ ভট্টাচাৰ্য ৰিপৰ্ট প্ৰাগ নিউজ